ভূপেন বৰাক মইতো ভাবোঁ যে অসমৰ নহয় ভাৰতবৰ্ষৰ ভাল পলিটিকেল জোকাৰ আৰু তেওঁ কিছুমান যোগ কৰি থাকে সেইবিলাক মিডিয়াত বজে মানুহে চায় কেতিয়াবা কবিতা লিখে কেতিয়াবা বিভিন্ন ধৰণৰ যোগ কয় এইবিলাক জোক চলি থাকে তেওঁলোকৰ তেওঁৰ জোকক লৈ আজিকালি বৰ তেওঁৰ যিটো জোকাৰ সেইটো অলপ আচলতে বৰ ভাল লগা আৰু আমিও সেইবিলাক আনন্দ লৈ থাকোঁ কেৱল মই এতিয়া এটা পৰিৱেশ দেখিছোঁ যে আমাৰ দলৰ প্ৰাৰ্থিত্ব ঘোষণা হোৱাৰ পিছত বিৰোধী দলবিলাকৰো প্ৰাৰ্থীবিলাকৰ দৌৰা দৌৰি দেখি আছো কোনোবাই ইটো সমষ্টিৰ পৰা সিটো সমষ্টি দৌৰিছে কোনোবাই ইয়াৰ পৰা তালৈকে গৈছে এতিয়া তেখেতসকলৰ কথাটো হ'ল যে তেখেতসকলে এটা সুৰক্ষিত ভোটাৰৰ ওচৰলৈ যাব বিচাৰে যি ভোটাৰ তেওঁলোকৰ বুলি ভাবে মই কাৰো নাম কোৱা নাই কিন্তু তেওঁলোকৰ বুলি ভাবে যে তেওঁলোকৰ ভোটাৰ এইকেইজন হ'ব পাৰে এতিয়া অসমত সুৰক্ষিত ভোটাৰ থকা সমষ্টি তিনিটা হৈছে গতিকে সেই তিনিটাত দৌৰা দৌৰি মানুহৰ চলি আছে তেওঁলোকৰ ভিতৰ হিচাপৰ সুৰক্ষিত ভোটাৰ আৰু বাকী যি এঘাৰটা সমষ্টি এই এঘাৰটা সমষ্টিত মানে কোনো কোনো কাৰণতে তেওঁলোক সুৰক্ষিত নহয় বুলি জানে আৰু সেইকাৰণে তেওঁলোকে বিৰোধী দলসমূহে এঘাৰটাৰ কথা ক'বলৈ বাদ দিছে তিনিটা সমষ্টিত তেওঁলোকৰ ডেম'গ্ৰাফিকেলি সুৰক্ষিত বুলি ভাবি গৈ থাকে কিন্তু সেইটোৱে তেওঁলোকৰ আচলতে ভুল ধাৰণা সেই ধাৰণাটো একেবাৰে শুদ্ধ নহয় এইবাৰ নিৰ্বাচনৰ পিছত সেই কথাটো ওলাই পৰিব গৌৰৱ গগৈ সকলোতে খেলিব পাৰে এইকাৰণে খেলিব পাৰে যে তেখেতৰ আগৰ যিটো সমষ্টি আছিল সেই সমষ্টিটো তিনিভাগ হৈছিল গতিকে তিনিভাগত তেওঁ চবতে ৰিপ্ৰেজেণ্ট কৰে গতিকে তেওঁৰ কাৰণে তিনিটা ভাগৰ যিকোনো এটা ভাগেই হ'ব পাৰে ইয়াক লৈ আচলতে আমি তেনেকৈ সমালোচনা কৰাও অনুচিত বিৰোধী হ'লেও এটা ছিষ্টেমতে ক'ব লাগিব তেওঁৰ সমষ্টিটো তিনিভাগ হৈছে গতিকে তিনিভাগৰ অলপ অলপ তিনিওটাতে পৰিছে গতিকে তেওঁ য'তে বিচাৰে তেওঁ তাতে খেলিব পাৰে সেইটো হ'ল তেওঁৰ নিজৰ কথা গতিকে কিন্তু এইটো ঠিক যে আজিৰ তাৰিখত মই যেনেকৈ কৈছোঁ প্ৰত্যেকজন বিৰোধী দলৰ প্ৰাৰ্থীয়ে বিচাৰিছে যে ক'ত তেওঁলোকৰ সুৰক্ষাটো থাকিব সেইটো আমাৰ কাৰণে কেতিয়াবা অতি ভাল বুলিও কওঁ কেতিয়াবা আমাৰ কাৰণে অলপমান মানে অভাৰ কনফিডেঞ্চো হৈ যাব পাৰে কৰ্মীবিলাকে সেইকাৰণে মই ভাবোঁ যে নিৰ্বাচন সন্মুখত আছে আমি সকলোৱে নিৰ্বাচনৰ কাৰণে সাজু হ'ব লাগে বিৰোধীয়ে যি কৰে কৰি থাকোঁ আমাৰ লগত সিমান কথা নাই ভূপেন বৰাক মইতো ভাবোঁ যে অসমৰ নহয় ভাৰতবৰ্ষৰ ভাল পলিটিকেল জোকাৰ আৰু তেওঁ কিছুমান যোগ কৰি থাকে সেইবিলাক মিডিয়াত বজে মানুহে চায় কেতিয়াবা কবিতা লিখে কেতিয়াবা বিভিন্ন ধৰণৰ যোগ কয় এইবিলাক যোগ চলি থাকে তেওঁলোকৰ তেওঁৰ জোকক লৈ আজিকালি বৰ তেওঁৰ যিটো জোকাৰ সেইটো অলপ আচলতে বৰ ভাল লগা আৰু আমিও সেইবিলাক আনন্দ লৈ থাকোঁ কেৱল মই এতিয়া এটা পৰিৱেশ দেখিছোঁ যে আমাৰ দলৰ প্ৰাৰ্থিত্ব ঘোষণা হোৱাৰ পিছত বিৰোধী দলবিলাকৰো প্ৰাৰ্থীবিলাকৰ দৌৰা দৌৰি দেখি আছো কোনোবাই ইটো সমষ্টিৰ পৰা সিটো সমষ্টি দৌৰিছে কোনোবাই ইয়াৰ পৰা তালৈকে গৈছে এতিয়া তেখেতসকলৰ কথাটো হ'ল যে তেখেতসকলে এটা সুৰক্ষিত ভোটাৰৰ ওচৰলৈ যাব বিচাৰে যি ভোটাৰ তেওঁলোকৰ বুলি ভাবে মই কাৰো নাম কোৱা নাই কিন্তু তেওঁলোকৰ বুলি ভাবে যে তেওঁলোকৰ ভোটাৰ এইকেইজন হ'ব পাৰে এতিয়া অসমত সুৰক্ষিত ভোটাৰ থকা সমষ্টি তিনিটা হৈছে গতিকে সেই তিনিটাত দৌৰা দৌৰি মানুহৰ চলি আছে তেওঁলোকৰ হিচাপৰ সুৰক্ষিত ভোটাৰ আৰু বাকী যি এঘাৰটা সমষ্টি এই এঘাৰটা সমষ্টিত মানে কোনো কোনো কাৰণতে তেওঁলোক সুৰক্ষিত নহয় বুলি জানে আৰু সেইকাৰণে তেওঁলোকে বিৰোধী দলসমূহে এঘাৰটাৰ কথা ক'বলৈ বাদ দিছে তিনিটা সমষ্টিত তেওঁলোকৰ ডেম'গ্ৰাফিকেলি সুৰক্ষিত বুলি ভাবি গৈ থাকে কিন্তু সেইটোৱে তেওঁলোকৰ আচলতে ভুল ধাৰণা সেই ধাৰণাটো একেবাৰে শুদ্ধ নহয় এইবাৰ নিৰ্বাচনৰ পিছত সেই কথাটো ওলাই পৰিব গৌৰৱ গগৈ সকলোতে খেলিব পাৰে এইকাৰণে খেলিব পাৰে যে তেখেতৰ আগৰ যিটো সমষ্টি আছিল সেই সমষ্টিটো তিনিভাগ হৈছিল গতিকে তিনিভাগত তেওঁ চবতে ৰিপ্ৰেজেণ্ট কৰে গতিকে তেওঁৰ কাৰণে তিনিটা ভাগৰ যিকোনো এটা ভাগেই হ'ব পাৰে ইয়াক লৈ আচলতে আমি তেনেকৈ সমালোচনা কৰাও অনুচিত বিৰোধী হ'লেও এটা ছিষ্টেমতে ক'ব লাগিব তেওঁৰ সমষ্টিটো তিনিভাগ হৈছে গতিকে তিনিভাগৰ অলপ অলপ তিনিওটাতে পৰিছে গতিকে তেওঁ য'তে বিচাৰে তেওঁ তাতে খেলিব পাৰে সেইটো হ'ল তেওঁৰ নিজৰ কথা গতিকে কিন্তু এইটো ঠিক যে আজিৰ তাৰিখত মই যেনে কৈছোঁ প্ৰত্যেকজন বিৰোধী দলৰ প্ৰাৰ্থীয়ে বিচাৰিছে যে ক'ত তেওঁলোকৰ সুৰক্ষাটো থাকিব সেইটো আমাৰ কাৰণে কেতিয়াবা অতি ভাল বুলিও কওঁ কেতিয়াবা আমাৰ কাৰণে অলপমান মানে অভাৰ কনফিডেঞ্চো হৈ যাব পাৰে কৰ্মীবিলাকে সেইকাৰণে মই ভাবোঁ যে নিৰ্বাচন সন্মুখত আছে আমি সকলোৱে নিৰ্বাচনৰ কাৰণে সাজু হ'ব লাগে বিৰোধীয়ে যি কৰে কৰি থাকোঁ আমাৰ লগত সিমান কথা নাই